ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ଅଣଷଠି ହଜାର ଛୁଇଁବ ସୁନା ଦାମ୍ ଚିନ୍ତାରେ ଗ୍ରାହକ ବଢ଼ିଲା ସୁନା ଓ ରୂପାର ଦାମ୍ ଗ୍ରାହକଙ୍କୁ ବଡ଼ଝଟକା ଦେବ ସୁନା ଦର ବଜେଟ୍ ଶେଷ ହେଉ ହେଉ ସୁନା ଦରରେ ପ୍ରବଳ ବୃଦ୍ଧି ଦେଖିବାକୁ ମିଳିଛି বিশ্ব বজাৰৰ আজি সুনা মূল্যৰে বৃদ্ধি ঘটিছে গুৰুবাৰ দিল্লীৰে সাতশ সতুৰি টকা বৃদ্ধি পাইছে দৰ আজি দৰক মিশাই দশ গ্ৰামুনাূল্য অৱন হাজাৰ ছপি যায় সৈতে ৰূপা দৰৰে মত্তন দেখিব ৰূপা দৰ আজি এক হাজাৰ চাৰিশ একানবে টকা বৃদ্ধি পাই কিলোগ্ৰাম পিছা একতী হাজাৰ ছষষ্ঠিৰে পহঁচিছে সেইপৰি বিশ্বজাৰ সুনা দৰ প্ৰিছা ଉଣେଇଶହ ତେଇଶି ଡଲାରକୁ ବୃଦ୍ଧି ପାଇଛି କିନ୍ତୁ ବିଶ୍ୱ ବଜାରରେ ରୂପା ଦରରେ ହ୍ରାସ ପରିଲକ୍ଷିତ ହୋଇଛି ରୂପା ଦର ପ୍ରତି ଆଉଶ ପିଛା ତେଇଶ ଦଶମିକ ଦୁଇ ସାତ ଡଲାରକୁ ଖସିଆସିଛି ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ନେପାଳରୁ ଅଯୋଧ୍ୟାରେ ପହଞ୍ଚିଲା ଦୁଇଟି ଶାଳଗ୍ରାମ ତିଆରି ହେବ ଶ୍ରୀରାମ ଓ ମା' ସୀତାଙ୍କର ଭବ୍ୟମୂର୍ତ୍ତି ରାମନଗରୀ ଅଯୋଧ୍ୟାରେ ଆସ୍ଥା ଓ ଶ୍ରଦ୍ଧାର ସବୁଠାରୁ ବଡ଼ ମେଳା ଲାଗିଛି ଏଠାରେ ଦେବଶିଳାର ସତ୍କାର ଓ ସମର୍ପଣ କାର୍ଯ୍ୟକ୍ରମ ହେବ ଏହି ଦେବଶିଳା ଗତ ରାତିରେ ନେପାଳର ଜନକପୁର ଅଯୋଧ୍ୟାରେ କାରସେବକପୁରମ୍ ପହଞ୍ଚିଥିଲା ଏହି ଶାଳଗ୍ରାମ ଶିଳାକୁ ନେପାଳର ଗଣ୍ଡକି ନଦୀରୁ ବାହାର କରାଯାଇଥିଲା ଲମ୍ବା ଯାତ୍ରା ପରେ ବୁଧବାର ରାତିରେ ଅଯୋଧ୍ୟା ପହଞ୍ଚିଥିଲା ତେବେ ଟେକ୍ନୋଲୋଜି ବିଶେଷଜ୍ଞ ଦେଖାଶୁଣାରେ ଚାରୋଟି କ୍ରେନ୍ ସାହାଯ୍ୟରେ ଏହି ଶିଳାକୁ ବାହାର କରାଯାଇଛି ପରେ ତାଙ୍କୁ ରାମ ମନ୍ଦିର କମିଟିକୁ ପ୍ରଦାନ କରାଯିବ କାରଣ ଅଯୋଧ୍ୟାରେ ତିଆରି ହୋଇଥିବା ମନ୍ଦିର ପୂରା ଦାୟିତ୍ୱ ଏହି ସଂଗଠନ ପାଖରେ ରହିଛି ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ଏକୋଇଶରୁ ଆରମ୍ଭ ହେବ ବିଧାନସଭା ବଜେଟ୍ ଅଧିବେଶନ আসন্ ক্যাবিনেট্রে বজেট অধিবেশন আরভ হব যা এপ্রিল মাছ ছারিখ পর্যন্ত চাল তবে বিধানসভা বজেট অধিবেশন দুইটি পর্য়ে চাল প্রথম পর্ অধিবেশন ফেব্রুয়ারী একইশ রু আার্চ দুই পর্পর দ্বিতীয় অধিবেশন মার্চ দশ রু আপ্রিল ছ্যন্ত চালে ফেব্রুয়ারি চব্বিশ তারিখে বজেট উপস্থাপিত হওয়া বেড়ে এখন অর্থমন্ত্রী নিরঞ্জন পূজারী উপস্থাপনা করবে পরবর্তী খবরটি হচ্ছে ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ମେ ମାସରୁ ଆରମ୍ଭ ହେବ ଆନ୍ତର୍ଜାତିକ ବିମାନ ସେବା ଭୁବନେଶ୍ୱର ଦୁବାଇ ବ୍ୟାଙ୍କକ୍ ସିଙ୍ଗାପୁରକୁ ଉଡ଼ିବ ବିମାନ পুনি থাকে ভূৱনেশ্বৰ আৰতিক বিমান উড়ান ভূৱনেশ্বৰ বিজু পট্টনা আন্তৰ্জাতিক বিমান বন্দৰ দুবাই বেংককুৰ বিমান চলাচল কৰিব আচন্ত মে' মাছৰ বিজু পট্টনা আন্তৰ্জাতিক বিমান বন্দৰ আন্তৰ্জাতিক বিমান সেৱা আৰম্ভ হ'ব যাওঁ বিমান বন্দৰ কৰ্তৃপক্ষৰ সূচনা মুক বৰ্তমান আন্তৰ্জাতিক টৰ্মিনালৰ নৱকলেৱৰ কাম জোৰসো চলিছে আচন্ত মাৰ্চ মাছ শেষ সুদ্ধা সমস্ত কাম চৰব বিমান বন্দৰ টৰ্মিনাল নোৱাৰা হ'ব ইপৰা ডিজিএ কষ্টম আদি অনুমোদন অনিব নিয়মিত প্ৰক্ৰিয়া সৰ্বপৰা আন্তৰ্জাতিক বিমান সেৱা আৰম্ভ হ'ব সম্ভৱতঃ মে মাছৰ বিদেশক বিমান উড়িবতি লিষ্ট আম্বানী দেশৰ নম্বৰ ওৱান ধনী ব্যক্তি হৈ হটিলে আদানী গ্ৰুপ দেশৰে গতকা বজেট উপস্থাপনা সৈতে অন্পটে বিশ্বৰ কোটিপতি মানৰ লিষ্ট প্ৰকাশ পাইছে এতিয়া চলিত থৰ শ্ৰেষ্ঠ ধনী তালিকাৰে ৰ লোকমানৰ নাম চিলেক্ট হৈ ৰ তাৰিৰে বিশ্বৰ বড়ো ধনী মানৰ সম্পতি তালিকাৰে পৰিৱৰ্তন দেখিব আমেৰিকাৰ ৰিছৰ্চ ফাৰ্ম হিডেনবৰ্গ ৰিপৰ্ট প্ৰকাশ পাইপেৰে ভাৰতৰ বিত্তশাী ব্যক্তি গৌতম আদানীক লাগিছে ঝট্কা বুধবাৰ আদানীকৰ সম্পত্তিৰে পুনি হ্ৰাস পাই সৈতে সি ধনী তালিকাৰু খচি পোন্ধৰতম স্থান পাইছিল চাবিছ জানুৱাৰী হিডেনবৰ্গ পক্ষিপৰ্ট আছিল ৰিপৰ্ট প্ৰকাশ পাইপা আদানী সাম্ৰাজ্যৰে সুনামি আছিল তে কম্পানীৰ মূলদুৱা সুদৃঢ় নোৱাৰিব এতিয়া বজাৰ মূল্য প্ৰায় অশী পৰচেণ্ট হ্ৰাস পাব বুলি হিডেনবৰ্গ কৰি এই ৰিপৰ্ট প্ৰকাশ পাইপৰা আদানীকৰ হ্ৰাস পাই লাগিছে তে শ্ৰেষ্ঠ দশ ধনী মানৰ তালিকা দেখা গলে বৰ্তমান দুইশ চৌদ বিলি ডলাৰ সম্পত্তি সৈতে বাৰ্ণাণ্ড আল্ট বিশ্বৰ এক নম্বৰ ধনী হৈ ৰ পাছক শয় তিনি বিলি ডলাৰ সম্পত্তি সৈতে এলন মস্ক দ্বিতীয় স্থান ৰৈছিল শয়ে ছবিশ দশমিক তিনি বিলি ডলাৰ সম্পত্তি সৈতে জেফ বজ তৃতীয় স্থান ৰাৰতৰ অন্যতম ধনী মুকেশ আম্বানী শ্ৰেষ্ঠ দশ তালিকাৰে সামিল হৈছিল

তবে এইটার প্রকাশযোগ্য অমুল গতবর্ষ অক্টোবর মাছের ক্ষীর মূল্য লিটর পিছা দুই টাকা বৃদ্ধি করেছিল অমুল চলিত বর্ষ প্রথম থর ক্ষীর মূল্য বৃদ্ধি করেছি ডিসেম্বর মাছের মদর ডে দিল্লি এনসিআরের ক্ষীরের মূল্য লিটর পিছা দুই টাকা বৃদ্ধি করেছিল পরবর্তী খবরটি হচ্ছে ওড়িয়া ছাত্রছাত্রী মানুষ সিভিল সর্ভিস কোচিং দেবে সরকার ফেব্রুয়ারী ছবিশে হব প্রবেশিকা পরীক্ষা राज्य सिविल सर्विस सर्भिस आशयी मै एक खुसी खबर आसि परम्भएछ यूपीएससी कोचिंग ओडिया छात्र छै सिविल सर्विस कोचिंग उपलब्ध गरेको उच्चशिक्षा विभाग पक्ष आह्वान गरि फेबारी छब्बिस प्रवेशिका परीक्षा हेर्नु तपाईँ आउने युपिएससि कोचिङ देवक उच्च शिक्षा विभाग निष्पत्ति नै प्रवेशिक परीक्षा माध्यमले दुईश आशाई म कोचिंग मिल्यो तपाईँ सूचना मुताबक सामस पोर्टाल मोडुल डेभलप गरेको ओसिएससीको चिठी लेखाइछ পরবর্তী খবরটি হচ্ছে অঙ্গনবাড়ি বাহারে নিযুক্তি তেপন হাজার পদবী বাহারা নিযুক্তি সুযোগ অষ্টম পাশ করেপারে আবেদন সরকারি চাকরি খোঁজুত মহিলা মানুষ এক গুরুত্বপূর্ণ খবর সা্তবরে মহিলা এবং শিশু বিকাশ মন্ত্রাণ তেপন হাজার পদবীপ নিযুক্তর সুযোগ বাহিছি অষ্টম পাস মহিলা এই পদবীপ আবেদন করে পারে দেশের বিভিন্ন রাজ্যের এই পদবীপ নিযুক্তর সুযোগ বাহিছি এই পদবীপ আবেদন করা সমস্ত প্রার্থী অফিসিয়াল ওয়েবসাইট ডব্লু চি ডি ডট এন আই চি ডট ইন পৰিদৰ্শন কৰি আবেদন কৰি পাৰিব তে এতিপে যোগ্যতা হেঁচি এই পদবীপ্ৰ আবেদন কৰিব প্ৰাৰ্থী অষ্টম পাছ কৰিমূলক বয়স সীমা হ'ল অংগনবাড়ী হেল্পৰ নিযুক্তিপাই সৰ্বনিম্ন বয়স অঠৰ বৰ্ষধিক বয়স চালিছ বৰ্ষ ৰচিত অধিক পদ্বীপপাই আপোনাৰ অফিচিয়েল ৱেবছাইট পৰিদৰ্শন কৰিব পাৰিব ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ବିଶ୍ୱର ସବୁଠାରୁ ଲୋକପ୍ରିୟ ନେତା ଅଠସ୍ତରୀ ପରସେଣ୍ଟ ସହିତ ଆଗରେ ଅଛନ୍ତି ମୋଦି ପଛରେ ବାଇଡେନ୍ ଏବଂ ସୁନାଗ ବିଶ୍ୱର ସବୁଠାରୁ ଲୋକପ୍ରିୟ ନେତା ତାଲିକାର ଶୀର୍ଷରେ ରହିଛନ୍ତି ପ୍ରଧାନମନ୍ତ୍ରୀ ନରେନ୍ଦ୍ର ମୋଦି ଆମେରିକାର ଏକ ବିଜନେସ୍ ଇଣ୍ଟେଲିଜେନ୍ସ କମ୍ପାନୀର ସର୍ଭେ ଅନୁସାରେ ମୋଦି ବିଶ୍ୱର ସବୁଠାରୁ ଲୋକପ୍ରିୟ ନେତାର ତାଲିକାରେ ପ୍ରଥମ ସ୍ଥାନରେ ରହିଛନ୍ତି ମୋଦିଙ୍କର ପଛରେ ରହିଛନ୍ତି আমেরিকার রাষ্ট্রপতি ও অনেক বিশ্বর প্রমুখ নেতাগণ তবে বিশ্বর সবুঠ লোকপ্রিয় নেতা হলে প্রধানমন্ত্রী নরেন্দ্র মোদী তবে গত কিছু বর্ষ ধরে বিশ্বস্তরের মোদী লোকপ্রিয়তা বডিবার লাগিছে বিজনেস ইন্টেলেজে কোম্পানি মর্নিং কনসল্ট্র এক সর্ভে অনুসারে প্রধানমন্ত্রী মোদী অঠস্তর প্রত সহিত বিশ্বর সবুঠ লোকপ্রিয় নেতা তালিকার প্রথম স্থান রয়েছেন এই তালিকার তাছক আমার রাষ্ট্রপতি জো বাইডেন ইউকে প্রধানমন্ত্রী ঋষি সুনা পড় প্রায় বাইশটি দেশ রাষ্ট্রমুখ্য পছরে রয়েছেন তবে গত জানুয়ারি ଛବିଶରୁ ଏକତିରିଶ ତାରିଖ ମଧ୍ୟରେ ହୋଇଥିଲା ଏହି ସର୍ଭେ ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ଖୁବ୍ ଶୀଘ୍ର ଆସିବ ହ୍ୱାଟ୍ସଆପ୍ର କଲ୍ ସର୍ଟ୍କଟ୍ ଆପଣ ଖୁବ୍ ଶୀଘ୍ର ଓ ସୁବିଧାରେ କରିପାରିବେ କଲ୍ ପପୁଲାର୍ ଇନ୍ଷ୍ଟାଣ୍ଟ ମେସେଜିଂ ଆପ୍ ହ୍ୱାଟ୍ସଆପ୍ ଏକ ନୂଆ ଫିଚର୍ ଆଣିବାକୁ ଯାଉଛି ମେଟା ଦ୍ୱାରା ଚାଲୁଥିବା ଏହି ଆପ୍ରେ ଆପଣଙ୍କୁ କଲିଂ ସର୍ଟକଟ୍ ଫିଚର୍ ମିଳିବାକୁ ଯାଉଛି ଫଳରେ ହ୍ୱାଟ୍ସଆପ୍ର କଲ୍ କରିବା ଆଉ ଟିକିଏ ସହଜ ଏବଂ ଶୀଘ୍ର ହୋଇଯିବ ଏହି ସମ୍ପର୍କରେ ହ୍ୱାଟ୍ସଆପ୍ ବେଟା ଇନଫୋ ପକ୍ଷରୁ ଏକ ସ୍କ୍ରିନ୍ସଟ୍ ସେୟାର କରାଯାଇଛି তে এতিপ্ঞ ইউজৰ মানুহ হোৱাটছআপ কণ্টেক্ট লিষ্টক যাব পাৰিব ই কণ্টাক্ট চিলেক্ট টেপ কৰা হ'ব ই কলিং চৰ্টকট ক্ৰিয়েট কৰি পাৰিব ক্ৰিট হ'লপৰা আপে আপে ইটকট আপোনাৰ স্মাৰ্টফোন হোমস্ক্ৰিন আছিল যাব এঠাৰে আপোনাৰ সিধাচখ হোৱাটছআপ কলংৰ সুবিধা পাইপাৰিব ফলত হোৱাটছআপ কলং শীঘ্ৰ হৈ পাৰিব কল কৰিব আপোনাক হ্ৱাটছপ কু যাব পাৰিব নাই পৰৱৰ্তী খবৰটি হেঁচি সাত বৰ্ষুপিচি চিভিল চৰ্ভিচৰে বম্পৰ নিযুক্তি এইপৰি ভাৱে শীঘ্ৰ কৰোঁ ৰেজিষ্ট্ৰেছন চিভিল চৰ্ভিচেছ প্ৰাৰম্ভিক পৰীক্ষা দুই হাজাৰ তেইছ আৰু ভাৰতীয় বনসেৱা প্ৰাৰম্ভিক পৰীক্ষা দুই হাজাৰ তেইছ পাই ইউনিয়ন পব্লিক চৰ্ভিস কমিছন বা ইউ পি এছ বিজ্ঞপ্তি প্ৰকাশ কৰিছে চলিত বৰ্ষ যোগ্য প্ৰাৰ্থীমান অনলাইন আবেদন কৰিবলৈ ইউ পি এছ চিছে ত ভাৰতীয় প্ৰশাসনিক সেৱা আই এ এছৰে এঘাৰশ পাঁচটি পদবী ৰচি যা গত সাত বৰ্ষ সৰ্বাধিক ভাৰতীয় বনসেৱা বা আই এফ্ৰে ଦେଢ଼ଶହଟି ପଦବୀ ରହିଛି ଏହା ପୂର୍ବରୁ ଦୁଇହଜାର ଷୋହଳ ୟୁ ପି ଏସ୍ସି ବାରଶହ ନଅ ପଦବୀ ପାଇଁ ବିଜ୍ଞପ୍ତି ପ୍ରକାଶ କରିଥିଲା ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ପିଣ୍ଟୁ ନନ୍ଦଙ୍କର ପାଇଁ ଏକ ହେଲେ କଳାକାର ଜଗତ লিভৰ চিৰোচিছ পীড়িত অলিউড অভিনেতা পিণ্টু নন্দৰ চিকিৎসা পাই অৰ্থ যোগাড় কৰিবক অলিউড জগতৰ কলাকাৰেনে একি হৈ চিনে আছোচেচনৰ সদস্য মানে আজি এক বৈঠক কৰি পিণ্টুকৰ স্বাস্থ্যৱস্থা আৰু ক্ৰাউড ফণ্ডিং জৰিয়তে চিকিৎসা কৰিব টকা যোগাড়া সম্পৰ্কে আলোচনা কৰিছিল আছোচন সভাপতি সিদ্ধান্ত মাহপাত্ৰ সম্পাদক শ্ৰীতম দাসৰ সূচনা অনুযায়ী ৰাজ্য চৰকাৰ নী সচিবৰ সৈতে আলোচনা হৈছিল পিণ্টুকৰ চিকিৎসা সহায়তাৰ হাত বঢ়াই